आघुन माहर जिकोनो एटी शनिबारे पुरी पेलाओक एटी बस्तु जीवनलै सुख शांति आहिब तारे दुटामान कथालै आपोनालोकर ऊरत उपस्थित होइछो बंधु बान्धवी सकल शनिबार दिनटी होइछे शनिदेवर दिन एई शनिबार दिनटीत शनिदेवक तुष्ट करिब पारिले आपोनार जीवन धन्य हब आरु जदि शनिदेवर एबार कुदृष्टि पड़े तेने होले जीवन सारखार हो जाब पारे सेहे शनिदेवर कुदृष्टिर परा बाचिबलै विशेषकै आघुन माहर एई शनिबार दिनटीत करक एई उपाय बंधु बान्धवी सकल आघुन माहर प्रत्येकटि शनिबारे कुकुरक खाब दियक कलातिल बा कोनो कुआत বা পুখুরীত নিবেদন করিব পারিলে অত্যন্ত মঙ্গল মনা হয় এনে করিলে যিকোনো আর্থিক সমস্যা ও দরিদ্রতা দূর হয়ে যায় দ্বিতীয় কামটি হয়েছে এই আঘুন মাহত যিকোনো এটি শনিবারে কাউরিক কিছু খাবলৈ দিয়ক যদি পারে তিলৰ লাড়ু বনায় খুৱাব পারে বা যিকোনো বস্তু দিব পারে ইয়াৰ ফলত জীৱনৰ পৰা দুখ দুৰ্দশা নিশ্চিতভাৱে দূৰ হৈ যায় তৃতীয়তে এই শনিবাৰ দিনটিত যদি অসহায় দৰিদ্ৰ লোকক বা শাৰীৰিকভাৱে অক্ষম মানুহক যদি কিছু সাহায্য কৰে তেন্তে আপুনি অধিক পুণ্য লাভ কৰিব পাৰে আৰু শনিদেৱ আপোনাৰ ওপৰত অত্যন্ত সন্তুষ্ট এই আঘুন মাহৰ শনিবাৰ দিনটিত কৰা বিশেষ উপায়টিৰ সম্বন্ধে বন্ধু বান্ধৱীসকল কেইটামান কলাতিল ল'ব তাৰ পাছত সেই তিলকেইটা কলা কাপোৰত বান্ধি এটা টোপোলা কৰিব তাৰ পাছত সেই টোপোলাটি ভালকৈ তিলৰ তেলত ডুবাই লৈ কোনো এটি শনি মন্দিৰৰ ওচৰত অৰ্থাৎ শনিদেৱৰ মূৰ্তিৰ ওচৰত সেই টোপোলাটি পুৰি পেলাওক যদি শনি মন্দিৰ নাথাকে তেন্তে ঘৰৰ ইস্থান কোণত সেই টোপোলাটি সম্পূৰ্ণকৈ পুৰি পেলাওক এই কামটি যদি আঘোণ মাহৰ কোনো এটি শনিবাৰ দিনটিত কৰিব পাৰে তেনেহ'লে সুনিশ্চিতভাৱে দেখিব শনিদেৱৰ কৃপাত আপোনাৰ ভাগ্য কিভাৱে সলনি হৈ গৈছে আপোনালোকে এই কথাটো জানে যে শনিদেৱ এনে এজন ভগৱান যি কাৰো সৈতে কেতিয়াও